Hello students, আজি ভিডিওত আলোচনা কৰিব গৈ আছো আমি প্ৰিপজিশন তো প্ৰিপজিশন খিনি খুব ইম্পৰ্টেন্ট হয় তোমালোকে জানা তো প্ৰিপজিশন তো আমাৰ এক্সামত আহে তাৰ উপৰি আমি ট্ৰান্সলেচন কৰিব যাও বা সেন্টেন্স কাৰেকচন কৰিব যাও তো যিকোনো ক্ষেত্ৰত আমাৰ কি হয় আমাৰ প্ৰিপজিশনৰ দৰকাৰ হয় তো প্ৰিপজিশনৰ খিনি আমি যদি ইউজেস খিনি আমি ভালদৰে জানো তেন্তে আমি এক্সামত যিকোনো আমি ধৰা তোমালোকে কোৱেশ্চনৰ আনসাৰটো বনাই আছা তুমি তেতিয়াও তোমাৰ প্ৰিপজিশনৰ দৰকাৰ হ'ব গতিকে প্ৰিপজিশনৰ ইউজেস খিনি জানাখিনি আমাৰ খুবেই প্ৰয়োজন যাতে আমি এক্সামত ভাল এটা নম্বৰ পাব পাৰো তো তেন্তে আজি স্টাৰ্ট কৰো প্ৰিপজিশনৰ এই ভিডিও প্ৰিপজিশন কাক বোলে এইখিনি তোমালোকে অলৰেডি জানাই গতিকে এইখিনি মই বহলাই ডিসকাস নকৰো আমি পইণ্ট টু পইণ্ট ডিসকাস কৰি যাম তো ফাৰ্স্ট আমাৰ আজি প্ৰিপজিশনটো হৈছে এট আমি ডিসকাস কৰিব গৈ আছো যে এট টু কোড কোড ব্যৱহাৰ কৰিব পাৰি আমি কিহত কিহত এট টু ব্যৱহাৰ কৰিব লাগে বহুতে ভুল কৰে গতিকে জানাটো খুবেই প্ৰয়োজন এতিয়া এট টু ইউজ হয় সৰু ঠাইৰ নামৰ আগত আমাৰ কি হয় এট ব্যৱহাৰ হয় যেনেকৈ এটা এক্সাম্পল তোমালোকে দেখা পাইছা উই লিভ এট দিছপুৰ উই মেট জন এট নলবাৰী এটা বহুতৰে কনফিউজন আছে যে এট টু আমাৰ কি হয় আমাৰ ধৰা সৰু ঠাই হলেতো এট হয় এতিয়া আমি যদি কওঁ তেজপুৰ বুলি কওঁ শিৱসাগৰ বুলি কওঁ তো বহুতে ভাবে যে হেতু কি হ'ব তাৰ আগত ইন হ'ব নেকি ঐতিহাসিক যিহেতু ঠাই গতিকে তাৰ আগত ইন হ'ব নেকি বহুতে মানে ভুল কৰে বা বৰদোৱা বুলি যদি কওঁ হেতু ভাবে তেওঁলোকে এট বহিব কিন্তু একচুয়ালি এট তাত নবহে এতিয়া চাবা তোমালোকে গুৱাহাটী অসমৰ গুৱাহাটী ইন গুৱাহাটী আই লিভ ইন গুৱাহাটী অকল গুৱাহাটীত কাৰণ গুৱাহাটীটো হৈছে আমাৰ ষ্টেট কেপিটেল গতিকে গুৱাহাটীৰ আগতে আমাৰ কি হ'ব ইন বহিব বাকি যিমান ডিস্ট্ৰিক্ট আছে আমাৰ যিমান ডিস্ট্ৰিক্ট আছে আমাৰ গোটেই অসমত গছবতে কি বহিব তোমালোকে এট বহিব গতিকে এইটো খেলিমেলি নকৰিবা সবতে এট বহাবা নেক্সট আহিলে নিৰ্দিষ্ট সময়ৰ আগত এট ব্যৱহাৰ কৰা হয় যেনে ধৰা এটা নিৰ্দিষ্ট সময় মানে কি ধৰা কোনো এটা টাইম ঘড়ীৰ টাইম তো ঘড়ীৰ টাইমৰ আগত আমাৰ কি বহে এট বহে তোমালোকে এক্সাম্পল ইয়াত দেখা পাইছা আৱাৰ স্কুল স্টাৰ্টছ এট 9 AM নেক্সট আমাৰ হোটেল ষ্টেচন আদিৰ নামৰ আগত কি বহে এট বহে তো ইয়াত এক্সাম্পল দেখা পাইছা তোমালোকে হি এৰাইভড এট দ্য ষ্টেচন ইন টাইম তো ষ্টেচন হওক বা হোটেল হওক তাৰ আগত আমি কি বহাম এট বহাম এটৰ মিনিং হৈছে নিৰ্দিষ্ট যিকোনো এটা নিৰ্দিষ্ট সময় হওক বা নিৰ্দিষ্ট ঠাই হওক তাক বুজাবলৈ আমি এট ব্যৱহাৰ কৰো এতিয়া হৈছে আমি 2 নম্বৰ তো 2 নম্বৰত কি দিছে চোৱা ইনে কি বুজায় ত বুজায় বা ভিতৰত বুজায় ডাঙৰ ঠাই আৰু প্ৰদেশৰ আদিৰ নামৰ আগত কি বহে ইন ব্যৱহাৰ হয় এতিয়া মই আগতো কৈছো যে এট ব্যৱহাৰৰ ক্ষেত্ৰত কৈছো যে সৰু ঠাই হলে তেতিয়া আমি কি বহাম এট বহাম এতিয়া ডাঙৰ ঠাই হলে আমি কি বহাম ইন বহাম কনফিউজ নহবা ইয়াত কি কৈছে চোৱা the one on rhino is found only in Assam তো আসাম তো ডাঙৰ ঠাই ষ্টেটৰ আগত সদায় এতিয়া ইন আসাম হ'ব ধৰ ইন কৰ্ণাটকা ইন কেৰালা হেবিলাক ষ্টেটৰ নামৰ আগত আমাৰ কি বহিব ইন বহিব এটা কি বুজাইছে নিৰ্দিষ্ট এতিয়া তুমি যদি কোৱা যে মই অসমৰ নগাঁৱত থাকো তেতিয়া আমাৰ কি বহাব এট নগাঁও ইন আসাম হয়নে তো আসামটো ডাঙৰ এৰিয়া আৰু তাৰ ভিতৰত যদি এটা ঠাই বুজাব আছে তেতিয়া আমি কি বহাম তাত এট বহাম তো এইটো কনফিউজ নহবা তো ইন ডাঙৰ ঠাই হলে ইন বহাবা আৰু সৰু ঠাই হলে এট বহাবা এতিয়া আৰু এটা কি কৈছে 2 নম্বৰ পইণ্টটো কি আছে ইনৰ ব্যাপক সময় এটা দীঘলীয়া সময় যেনেকৈ ৰাতিপুৱা গধূলি মাহ বছৰ ঋতু চন আদিৰ আগত আমি কি বহাম ইন বহাম এতিয়া ইয়াত কি দিছে হি গেটছ আপ আৰ্লি ইন দ্য মৰ্নিং দ্য বয় ৱাজ বৰ্ন ইন 1995 এতিয়া চোৱা ইনত আমি কি বহাম এটা দীঘলীয়া এটা সময় বহাম দীঘলীয়া এটা সময় বহে তো দীঘলীয়া সময়ৰ ক্ষেত্ৰত ধৰা ইয়াত কৈছে দ্য বয় ৱাজ বৰ্ন ইন 1995 তো 1995 কেতিয়া জন্ম হৈছে এইটো আমি নাজানো হয়নে 1995 কেতিয়া জন্ম হৈছে আমি নাজানো কিন্তু আমি যদি জানিলো হয় যে 1995 ধৰা কোনো এটা মান্থত জন্ম হৈছে তো কোনো এটা মান্থ বুজালেও কি হ'ব তাতো কি হ'ব আমাৰ ইন বহিব কাৰণ মাহৰ কোনটো ডেটত হৈছে এইটো আমি নাজানো হয়নে তো মাহৰ যদি ডেটটো বুজাই দিয়ে যে ইমান তাৰিখে হৈছে ধৰা মাহৰ 10 তাৰিখে হৈছে ডেটৰ আগত কি বহিব আমাৰ অন বহিব আমি পিছত পঢ়িম তেতিয়া অন কোট বহে তো ডেটৰ আগত কি বহিব অন বহিব তো এইটো ডেটত হৈছে ধৰা 10 তাৰিখে জন্ম হৈছে 10 আগষ্ট তাৰিখে জন্ম হৈছে এতিয়া 10 আগষ্ট তাৰিখৰ কিমানটা বজাত জন্ম হৈছে ধৰা 9টা বজাত জন্ম হৈছে তো এই নিৰ্দিষ্ট টাইমটো বুজালে না তাৰ আগত হ'ব এট তাৰ পিছত ডেট বুজালে হ'ব অন তাৰ পিছত মান্থ বুজালে কি হ'ব ইন হ'ব আৰু যদি ইয়াৰ বুজায় তাতো কি হ'ব ইন হ'ব নিশ্চয় তোমালোকে বুজি পাইছা এতিয়া আমি কি বুজিলো যে এটা ডাঙৰ মানে দীঘলীয়া সময়ৰ কাৰণে আমি কি বহাম তাত মানে ইন বহাম এতিয়া ইয়াতো এটা বস্তু এটা দিছে কিন্তু নাইট ডে টাইম ডন ডাস্ক নুন মিডনাইট মিডডে
আদিৰ আগত এট ব্যৱহাৰ কৰা হয় এতিয়া বুজিবলগীয়া আছে কি যে ক'ত ক'ত এট ব্যৱহাৰ কৰা হয় নাইট ডে টাইম ডন ডাস্ক নুন মিডনাইট মিড ডে আদিৰ আগত এতিয়া এইখিনি যোনখিনি আছে নাইট হওক ডে টাইম হওক ডন ডাস্ক নুন এইবিলাক যে ক'লে যে আমি এটা আইডিয়া কৰিব পাৰোঁ যে এইটো টাইমত হৈছিল সেইকাৰণে ইয়াত এট বহুৱা হয় তো নাইট বুলি ক'লে আমি গম পাম যে ৰাতি হৈছিল ৰাতি কোনো এটা সময়ত হৈছিল কিন্তু এটা সংক্ষিপ্ত সময়ত গুচি যায় সেইটো বস্তু এতিয়া ডন বুলি কওঁ ডাস্ক বুলি কওঁ নুন বুলি কওঁ মিডনাইট বুলি কওঁ সেইবিলাক আমি এটা আইডিয়া কৰোঁ এতিয়া মিডনাইট বুলি ক'লে গম পাবা যে ৰাতি আধা ৰাতি হৈছে কিবা এটা কাম গতিকে আমি এটা অনুমান কৰিব পাৰোঁ কিন্তু ইয়াত যদি কয় যে দ্য বয় ৱাজ বৰ্ণ ইন 1995 তো সেইটো আমি অনুমান কৰিব নোৱাৰিলোঁ যে 1995 এটা বছৰৰ ভিতৰত হৈছে তো বছৰটো কিমান দীঘলীয়া সময় তো কোনটো বছৰৰ কোনটো দিনত হৈছে সেইটো আমি আইডিয়া কৰিব নোৱাৰোঁ কিন্তু নাইট হওক ডে টাইম হওক ডন ডাস্ক নুন এইবিলাক বহালে আমাৰ এটা আইডিয়া এটা হৈ যায় যে এইখিনি সময়ত হৈছে গতিকে ইয়াত কি বহে এট বহে এতিয়া নেক্সট আছে আমাৰ 3 নম্বৰ ভিতৰ বুজোৱা অৰ্থত ইন ব্যৱহাৰ কৰা হয় তো ইয়াত কি কৈছে যিকোনো বস্তু হ'ব পাৰে আৰু প্ৰাণী হ'ব পাৰে যদি ভিতৰত থকা বুজায় যিকোনো বস্তু ভিতৰত থকা অৰ্থত আমি কি ব্যৱহাৰ কৰিম ইন ব্যৱহাৰ কৰিম যেনেকৈ হি ইজ ইন দ্য ৰুম নাও আই এম ইন দ্য ক্লাছ নাও সেইবিলাক কি হৈছে ভিতৰত থকা বুজাইছে এতিয়া নেক্সট আহিছোঁ অনৰ ব্যৱহাৰৰ কথাত এতিয়া আহিছে কি যে কোনো বস্তু আন বস্তুৰ ওপৰত স্পৰ্শ হৈ থকা অৰ্থত অন ব্যৱহাৰ কৰা হয় তো এইটো বস্তু বুজিবলগীয়া আছে কি কোনো এটা বস্তু স্পৰ্শ হৈ আছে এতিয়া আমি যদি এক্সাম্পল লওঁ দ্য বুক ইজ অন দ্য টেবল তো বুকখন ক'ত আছে টেবুলৰ ওপৰত আছে এতিয়া টেবুলৰ যে ওপৰত আছে সেইটো নিশ্চয় লাগি থাকিব লাগিব টেবুলত যদি লাগি নাথাকে টেবুলৰ ওপৰত কেনেকৈ আছে তো টেবুলৰ ওপৰত লাগি থকা বস্তুৰ ক্ষেত্ৰত আমি কি বহাম অন বহাম এতিয়া ওপৰ বুলি ক'লেতো বহুত মিনিং আছে কোনোবা হয়তো বস্তু ওপৰ নাথাকিব পাৰে তোমাৰ ধৰা ওপৰৰ টিন মানে ওপৰৰ চালিখন তোমালোকৰ ওপৰত আছে হয়নে মূৰৰ ওপৰত আছে কিন্তু লাগিটো থকা নাই তো লাগি থাকিলে মানে অন হ'ব টাচ হৈ থাকিব লাগিব টাচ হৈ থাকিলে কি হ'ব সেইটো অন হ'ব এতিয়া 2 নম্বৰটো আছে বিষয়ে অৰ্থত অন ব্যৱহাৰ কৰা হয় কোনো এটা বস্তুৰ বিষয়ে বা কাৰোবাৰ বিষয়ে কথা কোৱা যিকোনো এটা বিষয়ে কথা কোৱা হ'লে তাৰ ওপৰত আমাৰ কি হ'ব অন ব্যৱহাৰ হ'ব এতিয়া যেনেকৈ এক্সাম্পল তোমালোকে দেখিছা প্লিজ টেল মি অন দিছ টপিক এইটো বিষয়ৰ ওপৰত মোক কোৱা বিষয়ে হি ৰোড এন এছে অন দ্য কাউ যে সি কি কৰিছে এটা এছে লিখিছে গৰুৰ বিষয়ে নেক্সট আছে 3 নম্বৰ দিন ডে তাৰিখ আদিৰ আগত অন ব্যৱহাৰ হয় যে আমি আগতে কৈছিলোঁ তাৰিখৰ আগত কি হয় অন ব্যৱহাৰ হয় আৰু যদি দিন এটাও থাকে যেনেকৈ ছানডে টু ছানডে মনডে টুইজডে এইবিলাকৰ আগত কি হ'ব অন ব্যৱহাৰ হ'ব ডেট আৰু কিহৰ ডেৰ আগত এতিয়া এক এক্সাম্পল তোমালোকে দেখিছা যে হি ৱাজ বৰ্ণ অন 15 আগষ্ট 2005 দ্য বয় লেফ্ট অন ফৰ ইউৰোপ অন ফ্ৰাইডে তো সেইটো এটা মনত ৰাখিবা কিহৰ আগত ডেট আৰু ডেৰ আগত এতিয়া ইয়াত দিছে 4 নম্বৰ খোজকঢ়া অৰ্থত ফুটৰ আগত অন ব্যৱহাৰ কৰা হয় এতিয়া ধৰা আমি ক'ৰবালৈ গৈ আছোঁ আমি স্কুল গৈছোঁ আই গ' টু স্কুল বাই বাছ আমি বাছেদি গৈছোঁ কাৰণে বাই কৈছোঁ আই গ' টু স্কুল বাই চাইকেল তো বাই চাইকেল দি গৈছোঁ গতিকে এইবিলাক কি হয় একোটা কি হয় তো বাহন হয় তো বাহনৰ সহায়ত যদি আমি যাওঁ তেতিয়া আমি কি বহাম তাত বাই বহাম কিন্তু যদি আমি খোজকাঢ়ি যাওঁ ভৰিৰ ওপৰত মানে ভৰি দি যদি খোজকাঢ়ি যাওঁ তেতিয়া আমাৰ কি হ'ব অন ব্যৱহাৰ হ'ব ইয়াত তোমালোকে এক্সাম্পলত দেখা পাইছা যে হি গ'জ টু স্কুল অন ফুট 5 নম্বৰতে দিছে কাঁহ বা পাৰ বুজাবলৈ অন ব্যৱহাৰ কৰা হয় কাঁহ বা পাৰ নদীৰ পাৰ এটা বুজাবলৈ বা ৰাস্তাৰ কাঁহ বুজাবলৈ আমাৰ কি ব্যৱহাৰ হয় অন ব্যৱহাৰ হয় ইয়াত দেখিছা তোমালোকে উই লিভ অন GS ৰোড যে আমি GS ৰোডৰ কাষত থাকোঁ বহুতে অন বুলি ভাবিলে ৰাস্তাত বুজি যায় কিন্তু সেইটো নহয় যে কি হ'ব ৰাস্তাৰ কাষত থাকোঁ বুজায় যেনেকৈ গুৱাহাটী ষ্টেণ্ড অন দ্য ব্ৰহ্মপুত্ৰ গুৱাহাটীখন ক'ত আছে ব্ৰহ্মপুত্ৰৰ পাৰত আছে গতিকে পাৰত বুজাবলৈ কি ব্যৱহাৰ হৈছে অন ব্যৱহাৰ হৈছে এতিয়া 4 নম্বৰলৈ আহিছোঁ এবাউট মানে বিষয়ে অৰ্থত এবাউট ব্যৱহাৰ কৰা হয় যেনে প্লিজ ৰাইট এ ফিউ লাইনছ এবাউট ইউৰ পেট ডগ হি ট'ল্ড আছ নাথিং এবাউট দ্য ইনচিডেণ্ট আফটাৰৰ তোমালোকে হয়তো জানাই আফটাৰ মানে পিছত আফটাৰ ক'ত ব্যৱহাৰ হয় পাছত অৰ্থত বা ক্ৰম বুজাবলৈ ব্যৱহাৰ কৰা হয় পাছৰ মানে আফটাৰ মানে পিছত হয়নে তেনেকৈ কি ইয়াত এক্সাম্পল দেখা পাওঁ আমি যে দ্য পুলিচ ৰেন আফটাৰ দ্য থিফ পুলিচজনে কি কৰিছে চোৰৰ পিছে দৌৰিছে 10 কামছ আফটাৰ 9 যে মানে ক্ৰমান্বয়ে বস্তুবিলাক যদি ক্ৰম বুজাবলৈ অৰ্ডাৰ বুজাবলৈ আমাৰ কি হয় আফটাৰ ব্যৱহাৰ হয় যেনেকৈ 10 কামছ আফটাৰ
9 মানে 9ৰ পিছত কি হয় 10 হয় ইয়াতো আমি পিছৰ অৰ্থতে বুজাব পাৰি আমি তো 6 নম্বৰটো এটা তোমালোকে চোৱা বাই আমি ক'ত ইউজ কৰিম বাইৰ অৰ্থ হৈছে দ্বাৰা কোনো কাৰ্যৰ এজেণ্ট অৰ্থাৎ কৰ্তাৰ আগত পেছিভ ভয়েছত বাই ব্যৱহাৰ কৰা হয় তোমালোকে যদি ভয়েছ কৰিছা তেতিয়া তোমালোকে গম পাবা আমি বাইটো ক'ত ব্যৱহাৰ কৰোঁ তো পেছিভ ভয়েছৰ ক্ষেত্ৰত যেনেকৈ মই কামটো কৰিলোঁ মোৰ দ্বাৰা কামটো কৰা হ'ল আই হেভ ডান দ্য ৱৰ্ক হেজ বিন ডান বাই মি তো কি হ'ল আমি যেতিয়া এক্টিভ মানে ছাবজেক্ট হিচাপে বহিলোঁ মই যেতিয়া ছাবজেক্ট হিচাপে বহিলোঁ তাত বাইৰ দৰকাৰ নাই এতিয়া যদি মই অবজেক্ট হিচাপে বহোঁ যেনেকৈ মোৰ দ্বাৰা কামটো কৰা হ'ল তেতিয়া তাত কি ব্যৱহাৰ কৰা হ'ল বাই ব্যৱহাৰ কৰা হ'ল গতিকে যিসকলে ছাত্ৰ ছাত্ৰীয়ে পেছিভ ভয়েছ কৰিছে তেওঁলোকে অলৰেডি জানিবই বাৰ ব্যৱহাৰটো ক'ত হয় এতিয়া আমি চাম নেক্সট যিকোনো যান বাহনৰ দ্বাৰা ভ্ৰমণ কৰা বুজাবলৈ বাই ব্যৱহাৰ কৰা এইটো আমি অলৰেডি ডিছকাছ কৰিলোঁ যদি আই গ' টু স্কুল বাই বাইচাইকেল বাই বাছ এইবিলাক ডিছকাছ কৰিলোঁ তো যান বাহন যদি হয় তাৰ আগত কি বহিব বাই ব্যৱহাৰ কৰা হ'ব আৰু যদি ভৰিয়া খোজকাঢ়ি যোৱা হয় তেতিয়া কি হ'ব অন ব্যৱহাৰ কৰা হ'ব অন ফুট এতিয়া আমি চাম 4 নম্বৰটো কোনো নিৰ্দিষ্ট সময়ৰ আগত বুজাবলৈ বাই ব্যৱহাৰ কৰা হয় এতিয়া চাবা দেই তোমালোকে ধৰা ক'ৰবালৈ এতিয়া গৈ আছা তোমালোকে ক'ৰবাত ধৰা বাহিৰত গৈছা তো তোমালোকৰ মা বা দেউতাক কৈছা যে মই 9টা বজাত ঘৰ আহি যাম মই 9টা বজাত ঘৰ পামহি তেতিয়া তোমালোকে কি লগাব লাগিব আই উইল কাম বেক এট 9 PM ঠিক আছে তো আই উইল কাম বেক এট 9 PM কাৰণ 9 PM কিয় ব্যৱহাৰ কৰোঁ ঘড়ীৰ সময়টো বুজাবলৈ আমি এট ব্যৱহাৰ কৰোঁ কিন্তু এতিয়া তোমাৰ ক'ব আছে যে মই 9টা বজাৰ আগতে মই ঘূৰি আহিম তেতিয়া কি ক'ব লাগিব তেতিয়া ক'ব লাগিব আই উইল কাম বেক বাই 9 PM তো মই কি কৰিম 9টা বজাৰ আগতে আহিম আগত বুজাবলৈ টাইমৰ আগত আহিম বা টাইমৰ আগত কিবা এটা কাম হ'ব বুজাবলৈ সেইটো কি ব্যৱহাৰ কৰা হ'ব বাই ব্যৱহাৰ কৰা হ'ব এতিয়া আহিছোঁ ফ্ৰম মানে হৈছে পৰা অৰ্থত যি ঠাই ব্যক্তি সময়ৰ পৰা কোনো কাম আৰম্ভ হয় তাত আগত ফ্ৰম ব্যৱহাৰ কৰা হয় যে পৰা অৰ্থত মানে যি ঠাই ব্যক্তি বা সময়ৰ পৰা যিকোনো ব্যক্তিৰ বা সময়ৰ পৰা কামটো আৰম্ভ হয় তাকে কি কোৱা হয় তাত ক'ত ব্যৱহাৰ কৰা হয় ফ্ৰম প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয় হি ৰিটাৰ্ণ ফ্ৰম দিল্লী স্কুল ইন টাইম সি স্কুলৰ পৰা ৰিটাৰ্ণ হৈছে মানে কোনো এটা ঠাইৰ পৰা ৰিটাৰ্ণ হৈছে তেতিয়া কি হৈছে তাত কি হৈছে ফ্ৰম লগোৱা হৈছে উই শ্বেল ষ্টাৰ্ট দ্য ৱৰ্ক ফ্ৰম টুমৰো আমি কোনো এটা নিৰ্দিষ্ট টাইমৰ পৰা কি হ'ম নতুন এটা কাম ষ্টাৰ্ট কৰিম তো তাত কি হ'ব ফ্ৰম তাৰপিছত কৈছে দ্য বয় বট দ্য বুক ফ্ৰম দ্য নিয়েৰেষ্ট শ্বপ সি কি কৰিব ওচৰৰ থকা দোকানখনৰ পৰা এখন কিতাপ আনিব আই ৰিচিভ 10 rupees ফ্ৰম হিম যে মই 10 টকা পাইছোঁ তেওঁৰ পৰা তো এনেধৰণৰ পৰা অৰ্থত আমি কি বহাব লাগিব ফ্ৰম ব্যৱহাৰ কৰিব লাগিব এতিয়া আহিছোঁ 8 নম্বৰ এতিয়া আহিছে আমাৰ টু প্ৰিপজিশ্যনৰ ইউজৰ কথা কৈছে যে টু মানে হৈছে মানে লৈ তো লৈ অৰ্থত যি ঠাই বা সময়লৈ কাৰ্য এটা অব্যাহত থাকিব তাৰ আগত টু ব্যৱহাৰ কৰে যে কোনো এটা কাম ষ্টাৰ্ট হ'ব আৰু ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে কিমান মানে এটা কাম অব্যাহত থাকিব কণ্টিনিউ হ'ব তেনে ক্ষেত্ৰত আমাৰ কি ব্যৱহাৰ কৰিব লাগিব টু ব্যৱহাৰ কৰিব লাগিব ইয়াত আমি যদি চাওঁ ফাৰ্ষ্ট এক্সাম্পলটো হি ৱেণ্ট টু দিল্লী লাষ্ট ইয়েৰ সি কি কৰিছিলে ক'ৰবালৈ আমি জানো যে কি হয় টুৰ অৰ্থ হৈছে লৈ গতিকে আমি যদি ক'ৰবালৈ যাওঁ আই ৱেণ্ট টু দিল্লী লাষ্ট ইয়েৰ আই ৱেণ্ট টু মই দিল্লীলৈ গৈছিলোঁ লাষ্ট ইয়েৰ তো এইটো কথাত কি হ'ল আমাৰ লৈ ব্যৱহাৰ হ'ল গতিকে কোনো লৈ ব্যৱহাৰ হ'লেও কি হ'ব আমি টু ব্যৱহাৰ কৰিম এতিয়া ইয়াত আৰু এটা কথা কি লিখা হৈ আছে যে টুৰ সলনি আমি টিল বা আনটিল ব্যৱহাৰ কৰিব পাৰোঁ যেনেকৈ উই ৱৰ্ক ফ্ৰম মৰ্ণিং টিল ইভিনিং উই উইল ষ্টে হিয়াৰ আনটিল হি ৰিটাৰ্ণছ নেক্সট আছে 9 নম্বৰ ফ'ৰৰ আমি কি অসমীয়া অৰ্থত যদি যাওঁ অসমীয়া অৰ্থত হ'ব কি বাবে বা কাৰণে কাৰোবাৰ বাবে বা কাৰোবাৰ কাৰণে বা কিবা কাৰণে আৰু তো বাবে বা কাৰণে অৰ্থত ফ'ৰ ব্যৱহাৰ কৰা হয় যেনেকৈ দিছ বুক ইজ ফৰ মাই ফ্ৰেণ্ড এই কিতাপখন মোৰ ফ্ৰেণ্ডৰ বাবে তো বাবে বুজাইছে কাৰণে কি হ'ব ফ্ৰম উই ভোটেড ফৰ হিম দ্য ষ্টুডেণ্ট ৱাজ পানিছড ফৰ টেলিং লাই কিহৰ কাৰণে টেলিং মিছা কথা কোৱাৰ কাৰণে টিচাৰে কি কৰিছে ষ্টুডেণ্টক পানিছ কৰিছে উই কুড নট গেট এপইণ্টেড ফৰ ইয়'ৰ এবচেঞ্চ তো এইটো কি হৈছে ফৰ ইউজ হৈছে এতিয়া আমাৰ নেক্সট আছে অভাৰ তো অথনি আমি কি পঢ়িছিলোঁ লাগি থকা ওপৰ হ'লে আমি কি বহাম তাত কি বহাম অন বহাম কিন্তু লাগি নথকা ওপৰ হ'লে তেতিয়া আমি কি বহাম সেইটো আমি জানিব লাগিব কোনো বস্তু বা বস্তুৰ ওপৰত স্পৰ্শ হৈ নথকা অৰ্থত অভাৰ ব্যৱহাৰ কৰা হয়
এতিয়া যেনেকৈ দ্য স্কাই ইজ অভাৰ আৱাৰ হেড, তো আমাৰ স্কাইটোতো আমাৰ মূৰৰ ওপৰত আছে, কিন্তু সেইটো কিন্তু আমাৰ লাগি থকা নাই, গতিকে লাগি নথকা অৰ্থত আমি কি বুজাম, অভাৰ ব্যৱহাৰ কৰিম। দ্য বাৰ্ড আৰ ফ্লাইং অভাৰ দ্য ট্ৰী, তো বাৰ্ডে কি কৰিছিলে, ট্ৰীৰ ওপৰেদি উৰি আছে, তো ট্ৰীটো টাচ হোৱা নাই, যদি টাচ হৈ যাতে কি হ'ব, অন হ'ব, আৰু ওপৰেদি গৈ থাকিলে কি হ'ব, অভাৰ হ'ব। এতিয়া নেক্সট আছে আমাৰ এক্ৰছ। এক্ৰছ মানে ইমূৰৰ পৰা সিমূৰলৈ, এটা মূৰৰ পৰা ষ্টাৰ্ট হৈ আন এটা মূৰলৈ। তো ইয়াত কি কৈছে যে ইমূৰৰ পৰা সিমূৰৰ অৰ্থত এক্ৰছ ব্যৱহাৰ কৰা হয়, যে এটা ছাইডৰ পৰা আন ছাইডলৈ বুজাবলৈ আমাৰ কি ব্যৱহাৰ কৰা হয়, এক্ৰছ ব্যৱহাৰ কৰা হয়। এতিয়া তোমালোকে যদি চোৱা এক্সাম্পল, দ্য টু ট্ৰেভেলাৰ সোৱাম এক্ৰছ দ্য ৰিভাৰ, দুজন ট্ৰেভেলাৰে কি কৰিছে, সাঁতুৰি পেলাই নদীখন পাৰ হৈছে। এতিয়া আহিছে আমাৰ 12 নম্বৰ অফ। অফৰ ৰ মানে, অফ মানে হৈছে ৰ। অৰিজিন মূল বুজাবলৈ অফ ব্যৱহাৰ কৰা হয়। মূল বুজাবলৈ, অৰিজিন মূল বুজাবলৈ মানে ক'ৰ পৰা উৎপত্তি হৈছে তাক বুজাবলৈ আমাৰ কি হয়, অফ ব্যৱহাৰ কৰা হয়। দ্য ইঞ্জিন অফ দ্য কাৰ হেজ বিন ব্ৰকেন ডাউন, ৰাজীৱ কেম অফ দ্য গান্ধী ফেমিলি, যে ৰাজীৱ ক'ৰ পৰা আহিছে, গান্ধী ফেমিলিৰ পৰা আহিছে। নেক্সট 13 নম্বৰ কি আছে, অফ। অ' ডাবল এফ আছে দেই, আগত আমি কি পাইছিলোঁ, অ' এফ পাইছিলোঁ, কিন্তু ইয়াত কি আছে, অফ। অফ মানে হৈছে বন্ধ। বন্ধ অৰ্থত অফ ব্যৱহাৰ কৰা হয়, যেনে দ্য লাইট ইজ অফ নাও, যে বন্ধ অৰ্থত মানে বন্ধ হৈ আছে দেখাবলৈ আমি অফ ব্যৱহাৰ কৰোঁ। যেনেকৈ ইয়াত কি আছে, লাইট ইজ অফ নাও, যে লাইটটো এতিয়া কি হৈছে, বন্ধ হৈ আছে। প্লিজ ছুইচ অফ দ্য মোবাইল, যে অনুগ্ৰহ কৰি মোবাইলটোৰ ছুইচ অফ কৰি দিয়ক। গতিকে কি বুজিলোঁ আমি, যে অফটো কেতিয়া ব্যৱহাৰ হয়, বন্ধ কৰাৰ ক্ষেত্ৰত আমি অফ ব্যৱহাৰ কৰিব লাগে। এতিয়া 2 নম্বৰটো কি আছে, যান বাহনৰ পৰা নমা অৰ্থত গেটৰ সৈতে অফ ব্যৱহাৰ কৰা হয়, যে তুমি যান বাহনৰ পৰা ক'ৰবাৰ পৰা নামিছা, তেতিয়া আমি কি বুলি ক'ব লাগিব, গেট অফ বা গট অফ বুলি ক'ব লাগিব। যেনেকৈ দ্য পুলিচ গট অফ দ্য কাৰ এণ্ড ৰেন আফটাৰ দ্য থিফ, তো পুলিচটোৱে কি কৰিছে, গাড়ীৰ পৰা নামিছে আৰু কি কৰিছে, চোৰটোৰ পিছত দৌৰিছে। নেক্সট আছে 3 নম্বৰ, অন জন্তুৰ পিঠিত উঠি ভ্ৰমণ কৰা অৰ্থত অন ব্যৱহাৰ কৰা হয়। যেনেকৈ দে ট্ৰেভেল অন দ্য হৰ্চ বেক এট কাজিৰঙা, তো ইয়াত কি কৈছে, জন্তুৰ পিঠিত উঠি পেলাই যদি ভ্ৰমণ কৰা হয় তাত কি ব্যৱহাৰ কৰিব লাগিব, অন ব্যৱহাৰ কৰিব লাগিব। নেক্সট আছে 14 নম্বৰ। 14 নম্বৰত কি দিছে, ইনটু। ইনটু মানে ভিতৰলৈ, ভিতৰত নহয়। আমি কি পাইছিলোঁ, ইন মানে পাইছিলোঁ ভিতৰত, কিন্তু আমাৰ যদি ইয়াত চাওঁ, ইয়াত কি কৈছে, ইনটু মানে ভিতৰলৈ সোমোৱা নাই, ভিতৰত নোসোমোৱা অৱস্থা। এতিয়া চোৱা ইয়াত এক্সাম্পল কি দিছে, দ্য টাইগাৰ জাম্পড ইনটু দ্য ৱেল এণ্ড ডাইড, টাইগাৰটোৱে কি কৰিছে, ভিতৰলৈ মানে কুৱাটোৰ ভিতৰলৈ জাপ মাৰিছে আৰু মৰি গৈছে। তো ভিতৰত নাছিলে, সি ভিতৰলৈ গৈছেহে, গতিকে যোৱা অৰ্থত, ভিতৰলৈ যোৱা অৰ্থতে আমি কি বুজাম, আমি ইনটু ব্যৱহাৰ কৰিম। নেক্সট আছে 15 নম্বৰ। 15 নম্বৰ হৈছে এগেইনষ্ট, মানে বিৰুদ্ধে। এইটো হয়তো নিশ্চয় শুনিছা তোমালোকে, যে কোনোবাৰ বা কোনো কথাৰ বিপক্ষে যোৱা অৰ্থত এগেইনষ্ট ব্যৱহাৰ কৰা হয়, যে কোনোবা যদি কথাত বিপক্ষে কয়, মানে যোনটো হয় হয় নকৈ পেলাই যদি বিপক্ষে কয়, তেনে ক্ষেত্ৰত আমি কি বুজাওঁ, এগেইনষ্ট ব্যৱহাৰ কৰোঁ। যেনেকৈ হি ভোটেড এগেইনষ্ট মি, সি কি কৰিছে, মোৰ বিৰুদ্ধে ভোট কৰিছে। উই ৱাৰ্ণ্ড হিম এগেইনষ্ট ড্ৰাইভিং ছ' ফাষ্ট, আমি কি কৰিছোঁ, তাক ৱাৰ্ণ কৰিছোঁ বেছি স্পীডত মানে ড্ৰাইভ নকৰিবলৈ। তো এইখিনি আছিলে প্ৰিপজিশ্যনৰ বেছিকখিনি দেই, এইখিনি বেছিকখিনি। তাৰপিছত এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন আছে আৰু বেলেগ বেলেগ প্ৰিপজিশ্যনো আছে। তো আমি আজি ডিছকাছ কৰিলোঁ বেছিক প্ৰিপজিশ্যনখিনি, যোনখিনি জানাটো আমাৰ খুবেই প্ৰয়োজন। আৰু মই আগতো কৈছোঁ যে এইখিনি ট্ৰান্সলেশ্যনে হওক বা তোমালোকে যিকোনো এটা চেণ্টেঞ্চ গঠন কৰিবলৈ এই প্ৰিপজিশ্যনখিনি দৰকাৰ হয়। তো যিসকলে ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো চাইছে শেষলৈকে, তেওঁলোকে নিশ্চয় কিবা এটা কথা ইয়াত শিকিব পাৰিছে, আৰু তেওঁলোকে নিশ্চিতভাৱে পৰৱৰ্তী সময়ত তেওঁলোকে এইখিনি প্ৰিপজিশ্যনৰ ৰুলসমূহ বা প্ৰিপজিশ্যন তেওঁলোকে এপ্লাই কৰিব পাৰিব। তো কেনে পালা ভিডিঅ'টো তোমালোকে কমেণ্ট বক্সত জনাবা। আজিৰ ভিডিঅ'টো এটা শেষ কৰিলে, কিপ ৱাচিং, ইউ কেন লাৰ্ণ।